চেনেল ব্ৰজেন ব্লগিং। আজি আপোনালোকক দেখাম বানপানী। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক মোৰ পিছফালে কিমান পানী আছে। এয়া চাওক 4 দিন নিৰানপৰা বৰষুণৰ ফলত চাওক কেনেকৈ পানী বাঢ়ি গৈ আছে। চাওক না পিছফালে কিমান পানী পানী পূৰা চাৰিওদিশে অকল পানী। ৰাস্তাৰ ওপৰেদি পানী বৈ গৈছে। চাওক চাৰিওদিশে কেৱল পানী চাওক এয়া চাওক কিমান পানী হৈছে। এয়া নাও বনাব লগা হৈছে। ইয়াত অৱস্থা কলগছৰ নাও পুৰা পানী হৈ গৈছে। চাওক এইবিলাক কলগছ পুৰা ডুবি গৈছে। এয়া চাওক না কুকুৰটো কেনেকৈ খেলা কৰি আছে। চাওক ইমান পানীৰ মাজতো কুকুৰটো কোনো ভয় নকৰি কিনে গৈছে। চাওক চাওক না मोबाइल गिर गया तो नहीं गिरेगा नहीं।
কেৱল পানী আৰু পানী। সেইবোৰ মানুহৰ বাৰী হয়, এইবিলাকতো পূৰা পানী হৈ গৈছে। চাওক এইপিনে চাওক, এইটো ৰাস্তা হয়, পিনেদি গৈছে। চাওক কিমান পানী হয়, এইবিলাক চাওক। এইপিনে একদম পানী হৈ গৈছে, সাগৰ লেখীয়া হৈ গৈছে পূৰা, অকল পানীয়ে পানী। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে কাষতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব।